পোনপ্ৰথমেই মই আমাৰ কৰ্ণাটকৰ ভোটদাতা ৰাইজক আন্তৰিক ধন্যবাদ জনাব বিচাৰিছোঁ যে তেখেতসকলে প্ৰচেষ্টা তেখেতসকলৰ কষ্ট আৰু প্ৰচেষ্টাৰ ফলত ৰাইজে তাত গণতন্ত্ৰ ধৰ্ম নিৰপেক্ষতাৰ আৰু ডেভেলপমেণ্টৰ পক্ষে ভোটদান কৰি ক্ষমতা অধিষ্ঠিত বিজেপি দলক ক্ষমতাচ্যুত কৰিলে বিজেপি দল প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীকে আদি কৰি সৰ্বশক্তি প্ৰয়োগ কৰাৰ পিছতো তেওঁলোকে তেওঁলোকৰ বিজেপিৰ গাদী কৰ্ণাটকত ৰক্ষা কৰিব নোৱাৰিলে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ছাব্বিশ কিলোমিটার রোড শো করেও তোলক নিজের আসন নোৱাৰিলে তেওঁলোকে যথেষ্টখিনি ধৰ্মৰ ধ বিভাজন আনিব বিচাৰিছিলে ধৰ্মৰ নামত কিন্তু কৰ্ণাটকৰ ৰাইজে রাইজে কৰিলে আৰু আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া ছোনিয়া গান্ধী ডাঙৰীয়ানী ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী আৰু সীতাৰামা আৰু শিৱ কুমাৰকে আদি কৰি নেতাসকলৰ প্ৰচেষ্টাত তেওঁলোকে আকৌ কংগ্ৰেছৰ ধ্বজা উৰাব পাৰিলে মই ভাবোঁ এইটোৱেই ভাৰতবৰ্ষৰ ৰাজনীতিত টাৰ্ণিং পইণ্ট হ'ব আৰু আগন্তুক দিনতো ভাৰতবৰ্ষৰ ৰাইজে এই সম্প্ৰদায়িকতা আৰু সংবিধান বিৰোধী কামৰ পৰা মুক্তি পাবৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিজেপি চৰকাৰক দিল্লীত ক্ষমতা শ্বোধ কৰিব বুলি আমাৰ সম্পূৰ্ণ বিশ্বাস পোনপ্ৰথমেই মই আমাৰ কৰ্ণাটকৰ ভোটদাতা ৰাইজক আন্তৰিক ধন্যবাদ জনাব বিচারিছ যে তথেস্কলে প্রচেষ্টা তখন কষ্ট আর প্রচেষ্টার ফলত রাইজে ধর্ম নিরপেক্ষতার আর ডেভেলপমেন্টর পক্ষে ভোটদান করে ক্ষমতাস্ট অধিষ্ঠিত বিজেপি দলক ক্ষমতাচ্যত্ত কৰিলে বিজেপি দল প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীকে আদি কৰি সৰ্বশক্তি প্ৰয়োগ কৰাৰ পিছতো তেওঁলোকে তেওঁলোকৰ বিজেপিৰ গাদী কৰ্ণাটকত ৰক্ষা কৰিব নোৱাৰিলে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ছাব্বিছ কিলোমিটাৰ ৰোড শ্ব' কৰিও তেওঁলোকৰ নিজৰ আসন ৰক্ষা কৰিব নোৱাৰিলে তেওঁলোকে যথেষ্টখিনি ধৰ্মৰ ধ বিভাজন আনিব বিচাৰিছিলে ধৰ্মৰ নামত কিন্তু সেইটো কৰ্ণাটকৰ ৰাইজে নস্বাত কৰিলে আৰু আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া ছোনিয়া গান্ধী ডাঙৰীয়ানী ৰাহুল গান্ধী প্রিয়ঙ্কা গান্ধী আর সিতারামাইয়া শিব কুমারকে আদি করে নেতাসর প্রচেষ্টার আক কংগ্রেসর ধজ্জা উড়ব পার মই ভাব ভাবু অস ভাৰতবৰ্ষৰ রাজনীতির টার্নিং পয়েন্ট হব আর আগন্তুক দিনতো ভারতবর্ষর রাইজে এই সম্প্রদায়িকতা আৰু সংবিধান কামৰ পৰা মুক্তি পাবৰ কাৰণে নরেন্দ্র মোদী ডাঙরিয়ার বিজেপি সরকারক দিল্লীত ক্ষমতা কৰিব বুলি আমাৰ সম্পূৰ্ণ বিশ্বাস